আদৰক অতি চমুকৈ চাকৰি সম্পৰ্কীয় তথ্য দি লৈ আহিছোঁ। এপিএছচিৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল মেকানিকেল ইলেক্ট্ৰিকেল আণ্ডাৰ ইৰিগেশ্যন ডিপাৰ্টমেণ্টত আপোনালোকে যদি আবেদন কৰিছিলে তেনেহ'লে প্ৰগ্ৰাম অফ স্ক্ৰিনিং টেষ্ট দিছে, এইখন হৈছে প্ৰগ্ৰাম। ডেট এণ্ড ডে 28 তাৰিখ, 28/11/2021 ছানডে আছে। টাইম ৰাতিপুৱা 10 বজাৰ পৰা 12 বজা। জেনেৰেল ষ্টাডিছ 1:30ৰ পৰা 3:30, ইঞ্জিনিয়াৰিং। গতিকে আপোনালোকে সবিশেষ তথ্য জানিবলৈ এপিএছচিৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰক। ধন্যবাদ।